অনুশীলনী পাঁচৰ কৰ হৰণ কৰা অংকখিনি বিষয়ে আলোচনা কৰিম আৰু হৰণৰ ধৰ্মকিতাৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। এই ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইবাৰ 27ক 3ৰে হৰণ কৰি চাওঁ আহা। এতিয়া হৰণ কৰিবৰ কাৰণে আমি যিডাল চিন ব্যৱহাৰ কৰোঁ সেই চিনডাল দি ল'লোঁ। দিয়াৰ পাছত 27টো ক'ত বহিব, চিনডালৰ মাজত বহিব আৰু 3টো সোঁহাতে বহিব। এতিয়া শুনা, আমি কি কৰিম, 3ভাগৰ নেওঁতা মাতিম। 3ভাগৰ নেওঁতা মাতিলে আমি 27টো পামনে প্ৰথমতে চাব লাগিব। আমি 3ভাগৰ নেওঁতা মাতিলে আমি পাম। আমি 3ৰে যদি 9ক পূৰণ কৰোঁ, 3×9=27 হ'ব। গতিকে আমি ছাত্ৰ ছাত্ৰীসকল 27ৰ চিনডালৰ ওপৰত 9টো পাতিম। 9 পাতিলে কি হ'ল, 3×9 কিমান হ'ব, 27। গতিকে 27টো ক'ত বহিব, এই লিখা 27টোৰ তলত সমানে সমানে 27টো বহিব। তাৰপাছত আমি তলত এডাল চিন দিম। চিন দি পা 27ৰ পৰা আমি 27টো বিয়োগ কৰিম। বিয়োগ কৰিলে আমি কি পাম, 0 পাম। এতিয়া আমি ইয়াৰ উত্তৰটো কি পাম, উত্তৰটো পাম 9। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি ভাজ্য ভাজক, ভাগফল আৰু ভাগশেষ উলিয়াম। এতিয়া ভাজ্য কোনটো হ'ব, আমি যিটো সংখ্যাক ভাগ কৰিছোঁ সেইটো ভাজ্য হ'ব। ইয়াত ভাগ কৰা সংখ্যাটো হৈছে 27, গতিকে ভাজ্যটো 27। এতিয়া 27ক আমি কিহেৰে ভাগ কৰিছোঁ, 3ৰে, গতিকে 3টো হৈ যাব ভাজক। আৰু আমি উত্তৰটো ওপৰত কি পাইছোঁ, 9, গতিকে ভাগফলটো হৈ যাব 9। আৰু তলত আমি 27ৰ পৰা 27 বিয়োগ কৰি কি পাইছোঁ, শেষত 0 পাইছোঁ। 0টো কি হ'ব, ভাগশেষ বা বাকী। বুজি পালানে? ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ কিতাপত হৰণৰ কেইটামান ধৰ্ম লিখিছে, সেই হৰণৰ ধৰ্মকেইটাৰ 1নম্বৰটো চোৱা। একেৰে কোনো সংখ্যাক হৰণ কৰিলে হৰণফল সেই সংখ্যাটোৱেই হয়। যেনে 6ক একেৰে হৰণ কৰিছে, উত্তৰটো 6ই পাইছে। 300ক একেৰে হৰণ কৰিছে, উত্তৰ 300ই পাইছে। 12ক একেৰে হৰণ কৰিছে, উত্তৰ 12ই পাইছে। ছাত্ৰ ছাত্ৰীসকল, প্ৰথম ধৰ্মটো ব্যৱহাৰ কৰি আমি এটা অংক কৰোঁ আহা। মই এটা সংখ্যা লৈছোঁ, 10ক প্ৰথমতে একেৰে হৰণ কৰিম। তে 10ক একেৰে হৰণ কৰিলে কি হয় চাওঁ। এতিয়া আমি হৰণ কৰিবৰ কাৰণে চিনডাল বহাই ল'লোঁ আৰু ভিতৰত আমি 10 বহালোঁ আৰু সোঁহাতে 1টো বহালোঁ। তে 10ক একেৰে আমি হৰণ কৰিম। এতিয়া 1ভাগৰ নেওঁতাখন মাতিলে আমি কি পাম, 1×10 একেৰে 10ক 10 বাৰ যাব। গতিকে আমি ওপৰত 10টো পাতিলোঁ আৰু 10ৰ তলত আমি 10টো পাতি তলত চিনডাল দিম। এতিয়া 10ৰ পৰা 10 বিয়োগ কৰিলে আমি কিমান পাম, 0 পাম। গতিকে আমি উত্তৰটো কিমান পালোঁ, ভাগফলটো 10 পালোঁ। গতিকে 10টো বহালোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, গম পালানে, একেৰে তুমি যিকোনো সংখ্যাক হৰণ কৰিলে উত্তৰটো সেই সংখ্যাটোৱে পাবা, যিমান ডাঙৰ সংখ্যা নহওক। ছাত্ৰ ছাত্ৰীসকল, এইবাৰ 2নম্বৰ ধৰ্মটো আলোচনা কৰোঁ। যিকোনো সংখ্যাৰে 0ক হৰণ কৰিলে হৰণফল সদায় 0 হয়। এতিয়া 0ক 5ৰে হৰণ কৰিছে, প্ৰথমটো 0 পাইছে। 0ক 16ৰে হৰণ কৰিছে, উত্তৰটো 0 পাইছে। এতিয়া ছাত্ৰ ছাত্ৰীসকল, এই 2নম্বৰ ধৰ্মটো ব্যৱহাৰ কৰি এটা হৰণ অংক কৰি চাওঁ, তেতিয়া তোমালোকে বুজি পাবা। গতিকে অংক এটা কৰিব লৈছোঁ, তোমালোকে মন দি চোৱা। এইবাৰ মই 0ক 9ৰে হৰণ কৰিম। আমি আগৰ ধৰণে চিনডাল দি ল'ম হৰণ কৰিবৰ কাৰণে, আৰু ভিতৰত আমি কি পাতিম, 0 পাতিম, কাৰণ 0ক 9ৰে কৰিম আৰু সোঁহাতে 9 সংখ্যাটো বহিব। এতিয়া 0ক যেতিয়া 9ৰে হৰণ কৰিম, আমি 9ৰে কেইবাৰ দিম, 0বাৰেই দিব লাগিব। 9×0=0, গতিকে আমি ওপৰত 0টো পাতিম। 9×0 উত্তৰটো কিমান পালোঁ, 0, গতিকে 0ৰ তলত আমি কি ভৰাম, 0 ভৰাম আৰু তলত চিনডাল দিম আৰু 0ৰ পৰা 0 বিয়োগ কৰিলে আমি পাম 0, গতিকে উত্তৰটো কিমান পালোঁ, 0। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মনত ৰাখিবা যে 0ক যিকোনো সংখ্যা, যিকোনো সংখ্যা, তোমাৰ সৰু ডাঙৰ কোনো কথা নাই, 0ক যি সংখ্যাৰেই হৰণ কৰা তাৰ উত্তৰটো সদায় 0ই পাবা, মনত ৰাখিবা এইটো। ছাত্ৰ ছাত্ৰীসকল, হৰণৰ এবাৰ 3নম্বৰ ধৰ্মটোলৈ আহিছোঁ। এটা সংখ্যাক সেই সংখ্যাটোৰে হৰণ কৰিলে হৰণফল সদায় 1 হয়। যেনে 7ক হৰণ কৰিছে 7ৰে, উত্তৰটো পাইছে 1। 15ক হৰণ কৰিছে 15ৰে, উত্তৰটো পাইছে 1। 240ক হৰণ কৰিছে 240ৰে, উত্তৰ পাইছে 1। গতিকে ছাত্ৰ ছাত্ৰীসকল, মই এটা অংক কৰি তোমালোকক এই ধৰ্মটোৰ বিষয়ে বুজাই দিব বিচাৰিছোঁ। অংক এটা মই লৈছোঁ, 9ক 9ৰে হৰণ কৰিম।
তো নক নরে হন কইলে আমি সিনডাল দিলাম মাজত নটু বহাম নক নরেই করিম গতিকে হুহাতে নটুয়ে পাতিম তে নক নরে হন কইলে আমি ন ভাগর নেতা মারি নাতিলে কি পাম ন এগুণ ন গতিকে আমার কি পালু এক পালু গতিকে নটুর উপর আমি একটু বহালো ন এগুণ ন আর নটু কত পাতিম নর তলত আর আমি কি করিম সিনডাল বহাই দিম নরপা নটু বিঘ হলে আমি পাম শূন্য গতিকে ভাগফল আমি কিমান পালো এক গতিকে ভাগফলটো আমি বহালো ছাত্র ছাত্রীসকল তোমালোকে যিমান ডাঙৰ সংখ্যাই নহওক সেই সংখ্যাটোৱে যদি সেই সংখ্যাটোকে হৰণ কৰিব লাগে তার উত্তৰটো একেই পাবা সেইটো এটা মনত ৰাখিবলগীয়া কথা চাৰি নম্বৰ ধৰ্মটো কৈছে শূন্যৰে কোনো সংখ্যা হৰণ কৰিব নোৱাৰি তোমাৰ হাতত পঞ্চাশটা বস্তু আছে শূন্যটা মানুহক ভাগ কৰিব লাগে এতিয়া শূন্যটা মানুহক তুমি কেনেকৈ ভাগ কৰিবা মানুহেই নাই গতিকে শূন্যৰে কোনো সংখ্যাক ভাগ কৰিব নোৱাৰি গতিকে সেইটো সদায় মনত ৰাখিবা গতিকে হৰণৰ এই চাৰিটা ধৰ্ম তোমালোকৰ কিতাপত আছে গতিকে এইকেইটা মনত ৰাখিবা বুজাই দিছোঁ।